নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, দেশৰ ইতিহাসত আটাইতকৈ ভয়ংকৰ ঘটনা। ঘন জংগলৰ ভিতৰত 31গৰাকী আছাম ৰাইফলছৰ জোৱানক আবদ্ধ কৰি ৰাখিলে নিষিদ্ধ ঘোষিত উগ্ৰপন্থী সংগঠন এনএছিয়ান আয়াম নাগা আৰ্মীয়ে। নাগালেণ্ডত এনএছিয়ান আয়াম নাগা আৰ্মীয়ে আবদ্ধ কৰিলে আছাম ৰাইফলছৰ জোৱানক। 31জনকৈ আছাম ৰাইফলছৰ জোৱানক আবদ্ধ কৰাৰ খবৰ আমাৰ হাতত আহি পৰিছে। 31গৰাকী জোৱানে আছিল 25নং আছাম ৰাইফলছৰ। নাগালেণ্ডৰ কহিমা জিলাত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। এনএছিয়ানৰ এলেকাত আছাম ৰাইফলছৰ দলটোৱে প্ৰৱেশ কৰাৰ বাবেই সংঘটিত হৈছে এই ঘটনা। দুয়োপক্ষৰ মাজত তীব্ৰ বাক বিতণ্ডা। আজি বিয়লি প্ৰায় 2:30 বজাত সংঘটিত হৈছে এই ঘটনা। আছাম ৰাইফলছৰ বিৰুদ্ধে যুদ্ধবিৰতি নিয়ম ভংগৰ অভিযোগ উত্থাপন হৈছে। যুদ্ধবিৰতি নিয়ম অনুসৰিয়েই অৱশেষত অস্ত্ৰসহ আছাম ৰাইফলছৰ দলটোক মুকলি কৰি দিয়ে এনএছিয়ান আয়াম নাগা আৰ্মীয়ে। পৰৱৰ্তী খবৰ, দেশত পুনৰ ভয়ংকৰ বিমান দুৰ্ঘটনা। ভাৰতীয় বায়ুসেনাৰ 3খনকৈ বিমান দুৰ্ঘটনাগ্ৰস্ত। মাত্ৰ কেইমিনিটমানৰ ব্যৱধানত ভয়ংকৰ ঘটনা। পুনৰ দুৰ্ঘটনাগ্ৰস্ত ভাৰতীয় বায়ুসেনাৰ বিমান। পৃথকে পৃথকে 3খনকৈ বিমান দুৰ্ঘটনাগ্ৰস্ত। মধ্যপ্ৰদেশৰ মুৰেনাত দুৰ্ঘটনাগ্ৰস্ত 2খনকৈ বায়ুসেনাৰ বিমান। Sukhoi-30 আৰু Miraj-2000ৰ মাজত সংঘৰ্ষ। 2খন বিমান সম্পূৰ্ণৰূপে ধ্বংস হয় এই দুৰ্ঘটনাত। সৌভাগ্যক্ৰমে ৰক্ষা পৰে 2 পাইলটৰ জীৱন। গোৱালিয়ৰ বেছৰ পৰা অনুশীলন চলাই থাকোঁতেই এই দুৰ্ঘটনা সংঘটিত হয়। আনহাতে ৰাজস্থানৰ ভৰতপুৰত দুৰ্ঘটনাগ্ৰস্ত হৈছে আন এখন বিমান। আগ্ৰাৰ পৰা ৰাওনা হৈছিল যুঁজাৰু বিমানখন। অনুশীলনৰ সময়ত ভূপতিত হয় এই বিমানখন। দুৰ্ঘটনাস্থলীলৈ ইতিমধ্যে ৰাওনা হৈছে উদ্ধাৰকাৰী বাহিনী। পৰৱৰ্তী খবৰ, 22ৰ পৰা 30 বছৰৰ ভিতৰত জন্ম দিব লাগে সন্তান। যিসকলে এতিয়ালৈকে বিয়া পতা নাই তেওঁলোকে সোনকালে বিয়া পাতক। যুৱ প্ৰজন্মক উদ্দেশ্যে এই মন্তব্য ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। 22ৰ পৰা 30 বছৰৰ ভিতৰত জন্ম দিয়ক সন্তান। যিসকলে এতিয়াও বিয়া পতা নাই তেওঁলোকে সোনকালে বিয়া পাতক। বেছি ডাঙৰ বয়সতে মাতৃ হ'ব নালাগে। সন্তান জন্ম দিয়াৰ উপযুক্ত বয়স হৈছে 22ৰ পৰা 30 বছৰ। সন্তান জন্ম দিয়াৰ বয়স নিৰ্ধাৰণ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কলাক্ষেত্ৰত অনুষ্ঠিত হোৱা নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ এই মন্তব্য। বন্ধুসকল, তাৰপিছৰ 4নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, সনাতন ধৰ্ম হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় ধৰ্ম আৰু ভাৰতৰ ৰাষ্ট্ৰীয় মন্দিৰ হৈছে ৰাম মন্দিৰ। এই মন্তব্য উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ। সনাতন ধৰ্ম ভাৰতৰ ৰাষ্ট্ৰীয় ধৰ্ম। ভাৰতৰ ৰাষ্ট্ৰীয় মন্দিৰ হিচাপে ৰাম মন্দিৰ নিৰ্মাণ কৰা হৈছে। 500 বছৰৰ পিছত মোদীৰ নেতৃত্বত নিৰ্মাণ হৈছে ৰাম মন্দিৰ। সনাতন ধৰ্মস্থলীসমূহৰ পবিত্ৰতাৰ বাবে দেশজুৰি অভিযান চলিব লাগে। উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ এই মন্তব্য। সনাতন ধৰ্ম হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় ধৰ্ম। ভাৰতৰ ৰাষ্ট্ৰীয় মন্দিৰ হিচাপে নিৰ্মাণ কৰা হৈছে ৰাম মন্দিৰ। 500 বছৰৰ পিছত মোদীৰ নেতৃত্বত ৰাম মন্দিৰ নিৰ্মাণ হৈছে দেশত। সনাতন ধৰ্মস্থলীসমূহৰ পবিত্ৰতাৰ বাবে দেশজুৰি অভিযান চলিব লাগে। এই মন্তব্য কৰে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে। পৰৱৰ্তী খবৰ, অসমৰ পৰৱৰ্তী DGP হ'ব জিপি সিং। আনুষ্ঠানিকভাৱে এই কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। কোন হ'ব অসমৰ পৰৱৰ্তী DGP এই কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।
অসমৰ পৰৱৰ্তী ডিজিপি হ'ব জিপি সিং। কলাক্ষেত্ৰত আগন্তুক আৰক্ষী সঞ্চালক প্ৰধান জিপি সিং হ'ব বুলি ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে। উল্লেখযোগ্য যে 31 জানুৱাৰীত অৱসৰ ল'ব বৰ্তমানৰ ডিজিপি ভাস্কৰ জ্যোতি মহন্তই। পৰৱৰ্তী খবৰ, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। জিন্স পিন্ধি অহা বাবেই আদালতৰ পৰা উলিয়াই দিলে জ্যেষ্ঠ অধিবক্তা বিজন মহাজনক। আদালতৰ পৰা উলিয়াই দিলে অধিবক্তা বিজন মহাজনক। জিন্স পিন্ধি আদালতত হাজিৰ হৈছিল অধিবক্তাগৰাকী আৰু তাৰ পাছতে এক নিৰ্দেশযোগে ন্যায়াধীশে উলিয়াই দিলে আদালত চৌহদৰ পৰা অধিবক্তাগৰাকীক। আৰক্ষীৰ দ্বাৰা আদালত চৌহদৰ পৰা উলিয়াই দিয়া হ'ল বিজন মহাজনক। ইতিমধ্যে ন্যায়াধীশগৰাকীয়ে বিষয়টো সন্দৰ্ভত মুখ্য ন্যায়াধীশক অৱগত কৰিছে। পৰৱৰ্তী সময়ত মুখ্য ন্যায়াধীশগৰাকীয়ে কিবা ব্যৱস্থা গ্ৰহণ কৰে নেকি সেয়া লক্ষণীয় হ'ব। পৰৱৰ্তী খবৰ, ৰাজ্য চৰকাৰৰ বৃহৎ সিদ্ধান্ত। বাল্য বিবাহ ৰোধৰ বাবে সমগ্ৰ ৰাজ্যত 2,197 বিষয়াক নিয়োগ কৰিব চৰকাৰে। বাল্য বিবাহ ৰোধৰ বাবে 2,197 বিষয়াক নিয়োগ কৰিব চৰকাৰে। গাঁও পঞ্চায়তে নিয়োগ কৰিব বিষয়া। বাল্য বিবাহ ৰোধ কৰিবলৈ হিমন্ত চৰকাৰৰ বৃহৎ পদক্ষেপ। সমগ্ৰ ৰাজ্যত 2,197 বিষয়াক নিয়োগ কৰিব চৰকাৰে। 2,197 গাঁও পঞ্চায়তৰ সচিবক CMPO হিচাপে নিযুক্তি দিয়া হ'ব। চাইল্ড মেৰিজ প্ৰিভেনশ্যন অফিচাৰ হিচাপে এইসকল সচিবক নিয়োগ কৰা হ'ব। 18 বছৰৰ তলৰ কোনো লোকে বিবাহ সম্পন্ন কৰিলেই এই বিষয়াসকলক গোচৰ দিব পাৰিব। 14 বছৰৰ কন্যা শিশু আৰু 18 বছৰৰ তলৰ বিবাহৰ ঘটনা দেখিলেই দিব পাৰিব অভিযোগ। পক্সো আইনৰ অধীনত এনে ল'ৰা ছোৱালী বা বিবাহ সম্পন্ন কৰা কাজী পূজাৰী হ'ব শাস্তি। বাল্য বিবাহৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰি হিমন্ত চৰকাৰে আনিছে কঠোৰ ব্যৱস্থা। পৰৱৰ্তী খবৰ, অসমত আৰক্ষীৰ এনকাউণ্টাৰ সন্দৰ্ভত PIL খাৰিজ কৰিলে গুৱাহাটী উচ্চ ন্যায়ালয়ে। 2021 চনৰ মে' মাহত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক্ষমতা দখল কৰাৰ পিছৰে পৰা আৰক্ষীৰ এনকাউণ্টাৰ সন্দৰ্ভত দাখিল কৰা এখন ৰাজহুৱা স্বাৰ্থজনিত আবেদন চমুকৈ PIL শুকুৰবাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে খাৰিজ কৰে। আদালতে PIL খাৰিজ কৰি কয় যে কোনো পৃথক তদন্তৰ প্ৰয়োজন নাই, কিয়নো ৰাজ্য চৰকাৰে ইতিমধ্যে প্ৰতিটো গোচৰৰ ওপৰত পৃথক তদন্ত চলাই আছে। চৰকাৰে দাখিল কৰা শপতনামা ৰখাৰ উদ্ধতি দি আদালতে কয় যে 2021 চনৰ মে' মাহৰ পৰা 2022 চনৰ আগষ্ট মাহৰ ভিতৰত 171টা ঘটনাত 4 জনৰ জিম্মাত মৃত্যুসহ 56 জন লোকৰ মৃত্যু হৈছিল, আনহাতে 145 জন লোক আহত হৈছিল। ইপিনে মহাধিবক্তা দেৱজিৎ শইকীয়াই আদালতক আশ্বাস দিয়ে যে তদন্ত শেষ হোৱাৰ পিছত আৰক্ষী বিষয়াসহ দোষী ব্যক্তিসকলৰ বিৰুদ্ধে উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। অধিবক্তা আৰিফ মহম্মদ য়াছিন জোৱাদ্দাৰে এই PIL দাখিল কৰিছিল, য'ত দাবী কৰা হৈছিল যে 2021 চনৰ মে' মাহৰ পৰা অসম আৰক্ষী আৰু ভুৱা অভিযুক্তৰ মাজত 80টাতকৈও অধিক ভুৱা এনকাউণ্টাৰ সংঘটিত হৈছিল। এই ঘটনাবোৰত 28 জন লোকৰ মৃত্যু হৈছিল আৰু 48 জন লোক আহত হৈছিল। আবেদনকাৰী আদালতৰ নিৰীক্ষণত CBI, SIT বা আন ৰাজ্যৰ আন যিকোনো আৰক্ষী দলৰ দৰে এটা স্বতন্ত্ৰ সংস্থাৰ দ্বাৰা তদন্ত বিচাৰিছিল। তেওঁ লগতে অসমত মানৱ অধিকাৰ আদালত স্থাপনৰ আহ্বান জনায় যদিও ন্যায়ালয়ে উল্লেখ কৰে যে বিভিন্ন জিলাত ইতিমধ্যে এনে 12খন এনে আদালত স্থাপন কৰা হৈছে। ন্যায়াধীশ সুমন শ্যাম আৰু ন্যায়াধীশ সুস্মিতা ফুকন খাউণ্ডক লৈ গঠিত খণ্ড বিচাৰপীঠখনে কয় যে সম্পূৰ্ণ তথ্যবোৰ সঠিকভাৱে পৰীক্ষা নকৰাকৈ আবেদনখন দাখিল কৰা হৈছিল আৰু এক স্বতন্ত্ৰ তদন্ত আৰু SIT গঠনৰ অনুৰোধ নাকচ কৰা হৈছে। বিচাৰপীঠখনে উল্লেখ কৰে যে তদন্ত সমাপ্ত হোৱাৰ পিছত যিকোনো ভুল কৰা আৰক্ষী বিষয়াকে ধৰি দোষী সাব্যস্ত হোৱা সকলো ব্যক্তিৰ বিৰুদ্ধে উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। এইটো স্পষ্ট কৰা হৈছে যে ৰাজ্যখনে আৰক্ষীৰ পদক্ষেপৰ এই গোচৰবোৰত ব্যৱস্থা গ্ৰহণ কৰিছে।